যিসকলৰ ভোটাৰ লিষ্টত নাম আছে বা যিসকলে ভোটাৰ হৈছে তেওঁলোকক প্ৰত্যেককে দিয়া হ'ব একোখনকৈ এপিক কাৰ্ড অৰ্থাৎ ইলেক্ট্ৰনিক ইলেক্টৰ্ছ ফটো আইডেন্টিটি কাৰ্ড আৰু যদি সহজ ভাষাত ক'বলৈ যাওঁ তেতিয়াহ'লে অনলাইনৰ পৰা ডাউনলোড কৰিব পাৰে একোখনকৈ ভোটাৰ আইডি প্ৰতিজন ভোটাৰক দিয়া হ'ব আৰু এই বিষয়ে মই সবিশেষ আলোচনা কৰি এটা ভিডিঅ' বনাইছিলোঁ আৰু যিটো ভিডিঅ'ৰ লিংক আপুনি ডেছক্ৰিপশ্যন বক্সত পাই যাব তাৰ পৰা আপুনি সেইটো ভিডিঅ' চাই ল'ব পাৰে সো মই আজিৰ এইটো ভিডিঅ'ত আপোনালোকক দেখুৱাম যে আপুনি আপোনাৰ মোবাইল ফোনৰ জৰিয়তে আপোনাৰ ভোটাৰ আইডিটো অনলাইনৰ পৰা কেনেকৈ ডাউনলোড কৰিব পাৰিব তাৰ কাৰণে আপুনি ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব কিয়নো ভিডিঅ'টো যদি স্কিপ কৰি দিয়ে তেতিয়াহ'লে আপুনি বুজি পোৱাত অসুবিধা পাব আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ ওয়েলকাম টু মাই চেনেল ওয়েলকাম ব্যাক ভিডিঅ'ৰ মাজলৈ আগবাঢ়ি যোৱাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম যদি আপুনি মোৰ চেনেললৈ নতুন হৈছে নাইবা মোৰ চেনেলটো আপুনি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিয়ক আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপুনি নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে আপুনি ভিডিঅ'বোৰ চাব পাৰে আৰু মই ইতিমধ্যে মোৰ চেনেলত অৰ্থাৎ দা ইউনিক অসম ইউটিউব চেনেলত ইতিমধ্যে বহুকেইটা টেকনিক্যাল ভিডিঅ'ছৰ লগতে বিভিন্ন ধৰণৰ ব্লগ ভিডিঅ' আপলোড কৰিছোঁ আপুনি যদি সেইকেইটা চাব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ভিজিট কৰি আপুনি সেইকেইটা ভিডিঅ' চাব পাৰে এতিয়া হওক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আপুনি প্ৰথমতে আপোনাৰ মোবাইল ফোনৰ পৰা গৈ ক্ৰম ব্ৰাউজাৰটো অপেন কৰি ল'ব আৰু ক্ৰম ব্ৰাউজাৰটো অপেন কৰাৰ পিছত তাতে সাৰ্চ কৰিব nvsp.in এইখিনি লিখি আপুনি সাৰ্চ কৰি দিব আৰু সাৰ্চ কৰি দিয়াৰ পিছত এনেকুৱা এটা ইন্টাৰফেস দেখা পাব চাওক ইয়াতে ৰাষ্ট্ৰীয় মতদাতা সেৱা পোৰ্টেল নেশনেল ভোটাৰ সাৰ্ভিস পোৰ্টেল বুলি লিখা আছে আৰু ইয়াতে মাজত আপুনি দেখা পাইছে লগইন অবলিক ৰেজিষ্টাৰ আপোনাৰ যদি ৰেজিষ্টাৰ থাকে তেতিয়াহ'লে ইয়াতে ক্লিক কৰিব লাগিব বা আপোনাৰ ৰেজিষ্টাৰ নাথাকিলেও ইয়াতে ক্লিক কৰিব লাগিব তাৰ কাৰণে আপুনি ইয়াতে ক্লিক কৰি দিয়ক আৰু ক্লিক কৰি দিয়াৰ পিছত যদি আপোনাৰ ৰেজিষ্টাৰ কৰা আছে তেতিয়াহ'লে আপুনি একেবাৰে ওপৰত আপোনাৰ ইমেইল আইডি নাইবা মোবাইল নাম্বাৰটো দি দিব তাৰ পিছত পাছৱৰ্ডটো দি ক্যাপচা কোডটো দিব তাৰ পিছত লগইন কৰিব আৰু যদি আপোনাৰ মোবাইল ফোনটো আপোনাৰ এপিক অৰ্থাৎ আপোনাৰ ভোটাৰ আইডিৰ লগত ৰেজিষ্টাৰ কৰা নাই তেতিয়াহ'লে নতুনকৈ ৰেজিষ্টাৰ কৰিব লাগিব আৰু তাৰ কাৰণে আপুনি একেবাৰে তলত চাওক দিয়া আছে ডোন্ট হ্যাভ একাউণ্ট ৰেজিষ্টাৰ এজ এ নিউ ইউজাৰ তাতে আপুনি ক্লিক কৰিব তাতে ক্লিক কৰিলে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন পোৰ্টেলটো অপেন হ'ব আৰু ইয়াতে একেবাৰে ওপৰত চাওক লিখা আছে মোবাইল নাম্বাৰ তাতে আপোনাৰ যেটো মোবাইল নাম্বাৰ দিব বিচাৰে সেইটো মোবাইল নাম্বাৰ ইয়াতে দিব লাগিব সো মই মোবাইল নাম্বাৰটো দিলো তাৰ পিছত ইয়াতে ক্যাপচা কোড বহাব দিছে গতিকে আপুনি ক্যাপচা কোডটো বহাই দিব মোৰ ইয়াতে চাওক দিয়া আছে স্মল লেটাৰৰ x তাৰ পিছত b কেপিটেল লেটাৰ j তাৰ পিছত v ডি মই সেন্ড ওটিপিত ক্লিক কৰিলো আৰু ক্লিক কৰাৰ পিছত ইয়াতে অলৰেডি ৰেজিষ্টাৰ্ড বুলি দেখাইছে যদি আপোনাৰ ৰেজিষ্টাৰ্ড নাথাকে তেতিয়াহ'লে আপোনাৰ ৰেজিষ্টাৰ্ড বুলি নেদেখুৱায় আৰু আপোনাৰ মোবাইলত ওটিপি আহি যাব আৰু সেই ওটিপি ইয়াতে বহাবলৈ এখন ঠাই আহিব তাতে আপুনি বহাই ভেৰিফাই ওটিপি ক্লিক কৰিব তাৰ পিছত ইয়াতে টল পিনে আহিলে চাওক ইয়াতে দিছে এপিক নাম্বাৰ তাতে আপুনি আপোনাৰ ভোটাৰ আইডিৰ যেটো নাম্বাৰ তাতে লিখা থাকে 5-6টা তেনেকৈ কিবা এটা নাম্বাৰ দিয়া থাকে সেইকেইটা নাম্বাৰ ইয়াতে পুট কৰিব আৰু যদি আপোনাৰ ভোটাৰ আইডি নাথাকে তেতিয়াহ'লে আপুনি ভোটাৰ লিষ্টত গৈও আপোনাৰ নামটো চাই তাতে এপিক নাম্বাৰটো পাই যাব সেইটো ইয়াতে এন্ট্ৰি কৰিব নাইবা যদি আপুনি ইমান ভোট হোৱাৰ পিছত আপুনি ভোট দি পাইছে তেতিয়াহ'লে আপোনাৰ ভোটাৰ স্লিপ নিশ্চয় আছে তাতে আপোনাৰ এপিক নাম্বাৰটো পাব তাৰপৰাও ইয়াতে এন্ট্ৰি কৰিব পাৰিব তাৰ পিছত আপোনাৰ ইমেইল নাম্বাৰটো দিব যদি ইমেইল নাথাকে নিদিলেও কথা নাই তাৰ পিছত পাছৱৰ্ড দিব পাছৱৰ্ড অতি কমেও 6টা ক্যাৰেক্টাৰ হ'ব লাগিব তাতে আপুনি কেপিটেল লেটাৰ স্মল লেটাৰ তাৰ পিছত স্পেশাল ক্যাৰেক্টাৰ যেনেকৈ @ তেনেকৈ দিব তাৰ পিছত 1 2 3 তেনেকৈ এটা নিউমেৰিকেল দি ইয়াতে পাছৱৰ্ড বনাব অতি কমেও 6টা দিব আৰু মেক্সিমাম 12টা দিব পাৰে তাৰ পিছত সেই একেখিনি পাছৱৰ্ড কনফাৰ্ম পাছৱৰ্ডত দি আপুনি ৰেজিষ্টাৰ কৰিব আৰু আপোনাৰ ৰেজিষ্ট্ৰেচন হৈ যাব তাৰ পিছত আপুনি আকৌ ইয়াৰ পৰা আপুনি তাতে লগইন কৰিব লাগিব লগইনত আহিব আৰু লগইনত আহিলে ইয়াতে আপুনি চাওক ইউজাৰ নেম আৰু পাছৱৰ্ডটো দিবলৈ দিছে তাতে আপুনি আপোনাৰ ইউজাৰ নেম আৰু পাছৱৰ্ডটো দি দিব দিয়াৰ পিছত আপুনি ইয়াতে ক্যাপচা কোডটো বহাব লাগিব মোৰ চাওক ইয়াতে ক্যাপচা কোডটো আছে কেপিটেল A কেপিটেল W স্মল লেটাৰ T স্মল t তাৰ পিছত স্মল y ইখিনি আহাৰ পিছত আপুনি ইয়াতে লগইনত ক্লিক কৰিব লগইনত ক্লিক কৰাৰ লগে লগে আপোনাৰ লগইন হৈ যাব আৰু লগইন হৈ যোৱাৰ পিছত ইয়াতে চাওক পাই যাব এপিক ডাউনলোড নিউ বুলি লিখা আছে তাতে আপুনি ক্লিক কৰিব পাৰে আৰু তাতে ক্লিক কৰাৰ লগে লগে
আপোনাৰ ইয়াতে চাওক দিয়া আছে ফৰ্ম ৰেফাৰেন্স নাম্বাৰ আৰু এপিক নাম্বাৰ আপুনি এপিক নাম্বাৰত ক্লিক কৰিব তাৰপিছত ইয়াতে আপোনাৰ ভোটাৰ আইডিৰ সেই নাম্বাৰটো পুট কৰিব পুট কৰাৰ পিছত তলত দিয়ক সিলেক্ট ষ্টেট বুলি দিয়া আছে তাতে আপুনি ক্লিক কৰিব আৰু ক্লিক কৰাৰ পিছত আপোনাৰ ষ্টেট যদি আসাম হয় বা বেলেগ যদি হয় এইখিনি দিব মোৰ যেহেতু আসাম মই ইয়াতে আসাম দি তাৰপিছত ইয়াতে সাৰ্চ কৰিম আৰু সাৰ্চ কৰি দিয়াৰ পিছত সেই এপিকখন যাৰ নামত আছে ইয়াতে চাওক এপিক নাম্বাৰ আৰু নাম সহকাৰে আহি গৈছে আৰু আহাৰ পিছত ইয়াতে চাওক মোৰ মোবাইল নাম্বাৰটো দেখুৱাইছে যে XXXD শেষত 5944 আৰু যিটো নাম্বাৰে মই ৰেজিষ্টাৰ কৰিছিলোঁ এইখন এপিক কাৰ্ড আৰু তাৰে লাষ্টৰ 4টা ডিজিট ইয়াতে দেখুৱাইছে সো আপুনি যদি ডাউনলোড কৰিব বিচাৰে তেতিয়াহলে ইয়াতে সেন্ড OTP-ত ক্লিক কৰিব আৰু সেন্ড OTP-ত ক্লিক কৰাৰ লগে লগে আপোনাৰ সেইটো মোবাইল নাম্বাৰত OTP সেন্ড হ'ব আৰু সেইখন OTP ইয়াতে বহাব লাগিব OTP আহি গ'ল এতিয়া মই ইয়াতে OTP এন্ট্ৰি কৰিম এন্ট্ৰি কৰাৰ পিছত মই ভেৰিফাইড ক্লিক কৰিম আৰু ক্লিক কৰাৰ পিছত OTP ভেৰিফিকেশ্যন ডান সাকসেসফুল লিখাইব তাৰ পিছত ইয়াতে আকৌ এবাৰ ক্যাপচা কোড দিবলৈ লাগিব ইয়াতে চাওক ক্যাপচা কোডটো আহিছে স্মল লেটাৰৰ P কেপিটেল লেটাৰ S কেপিটেল লেটাৰ H 88 আপুনি ক্যাপচা কোডটো শুদ্ধকৈ ভৰাব ভৰাই ইয়াতে ডাউনলোড এপিকত ক্লিক কৰিব আৰু ডাউনলোড এপিকত ক্লিক কৰাৰ পিছত অলপ সময় ল'ব পাৰে লোড হোৱাৰ পিছত ডাউনলোড হ'ব চাওক মই অলৰেডি এবাৰ ডাউনলোড কৰিছোঁ কাৰণে আকৌ এবাৰ সুধিছে মই ডাউনলোডত ক্লিক কৰিম আৰু ডাউনলোডত ক্লিক কৰাৰ পিছত মোৰ এপিক কাৰ্ডখন ডাউনলোড হৈ যাব চাওক ইয়াতে লিখিছে কংগ্ৰেচুলেশ্যনছ ইয়ৰ এপিক ফৰ দ্য এপিক নাম্বাৰ এটো হেজ বিন সাকসেসফুলি জেনাৰেটেড প্লিজ সেভ ইয়ৰ কপি অফ এপিক ফৰ ফিউচাৰ ইউজ ডু নট শ্বেয়াৰ দিছ উইথ আদাৰ্ছ টু এভইড মিছ ইউজ অৰ্থাৎ মিছ ইউজ যাতে নহয় তাৰ কাৰণে আপোনাক কৈছে যে বেলেগৰ লগত শ্বেয়াৰ নকৰিব এইখন চাওক মোৰ এপিকখন ডাউনলোড হৈ গৈছে মই ইয়াতে ক্লিক কৰি ওপেন কৰিম আৰু এইখনেই হ'ল মই বৰ্তমান ডাউনলোড কৰা এপিক কাৰ্ড আৰু এই এপিক কাৰ্ডখন মই এতিয়া ডাউনলোড কৰিলোঁ ইয়াতে ধুনীয়াকৈ নামখিনি দিয়া আছে তাৰপিছত ফাদাৰ্ছ নেম জেণ্ডাৰ ডেট অফ বাৰ্থ এজ এই গোটেইখিনি ফ্ৰণ্ট পেজত দিয়া আছে তাৰপিছত এইফালে চাওক লিখা আছে এড্ৰেছটো দিয়া আছে গোটেইখিনি ধুনীয়াকৈ এড্ৰেছটো দিয়া আছে তাৰপিছত ইফালে এপিক নাম্বাৰ সিৰিয়াল নাম্বাৰ তাৰপিছত সমষ্টিৰ নাম কোনটো স্কুলত ভোট দিব লাগিব সেই গোটেইখিনি ডিটেইলছ ইয়াতে দিয়া আছে লগতে ইয়াতে এটা QR কোডো দিয়া আছে আৰু ইয়াতে লিখা আছে ডাউনলোড ডেটবোৰ দিয়া আছে তাৰপিছত তলত কিছু নোট দিয়া আছে চাওক ইয়াতে দিছে যে এপিক ইজ এ প্ৰুফ অফ আইডেন্টিটি ফৰ দ্য পাৰপজ অফ এন ইলেকশ্যন অৰ্থাৎ নিৰ্বাচনৰ উদ্দেশ্যে এই এপিকখন এখন আইডেন্টিটি কাৰ্ড আৰু তাৰ পিছত দিয়া আছে যে এই এপিক কাৰ্ডখন থকাতে ইলেক্ট্ৰল ৰোলত আপোনাৰ নাম থকাটো নুবুজায় গতিকে ভোট দিয়াৰ আগতে ইলেক্ট্ৰল ৰোলত আপোনাৰ নামটো চেক কৰিব লাগিব তাৰ পিছত ইয়াতে যেটো ডেট অফ বাৰ্থ দিয়া আছে সেই ডেট অফ বাৰ্থটো বাৰ্থৰ প্ৰুফ হিচাপে ব্যৱহাৰ কৰা নহ'ব বুলি লিখা আছে যদিও আপুনি ভোটাৰ আইডি ব্যৱহাৰ কৰি বিভিন্ন ঠাইত বাৰ্থৰ কাৰণে দিব পাৰিব তাৰ পিছত ইয়াতে লিখা আছে যে এই এপিকখন সমগ্ৰ দেশৰ কাৰণে বৈধ আৰু নিৰ্বাচনী সমষ্টিৰ ভোটাৰ তালিকাত তালিকাভুক্ত আছে যদি এখন ডাউনলোড কৰিব পাৰে তেতিয়াহলে সেইখিনি বুজাব তাৰ পিছত প্ৰকৃত আৰু সুৰক্ষিত QR কোড ৰিডাৰ এপ্লিকেশন ব্যৱহাৰ কৰি ইয়াৰ শুদ্ধ আপুনি চাব পাৰিব তাৰ পিছত ইয়াতে লিখা আছে যেহেতু এটো অনলাইন জেনাৰেটেড কপি গতিকে ইয়াতে সিগনেচাৰৰ প্ৰয়োজন নাই সো এনেকৈ আপুনি ভিডিঅটো চাই আপুনি আপোনাৰ এপিক কাৰ্ডখন ডাউনলোড কৰিব পাৰিব এখিনি আছিল অনলাইনৰ পৰা আপোনাৰ ভোটাৰ আইডিটো ডাউনলোড কৰাৰ প্ৰসেস ভিডিঅটো কেনেকুৱা লাগিল মোক কমেন্ট কৰি জনাওক যদি ভিডিঅটো ভাল লাগিছে লাইক কৰিব শেয়াৰ কৰিব আৰু আপুনি যদি মোৰ চেনেললৈ নতুন আহিছে তেতিয়াহলে অনুগ্ৰহ কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিয়ক আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক আৰু যদি আপুনি মোৰ চেনেলৰ আন ভিডিঅবোৰ চাব বিচাৰে তেতিয়াহলে মোৰ চেনেলত ভিজিট কৰি আন ভিডিঅবোৰ চাব পাৰে ভিডিঅটো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ